নমস্কাৰ ছাৰ বাইদেউসকল ড্ৰিমছ অফৰ মই নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল আজিৰ ভিডিঅ'টোত আপোনালোকক ইউ ডাইচ প্লাছত ষ্টুডেণ্টৰ মডিউল আপোনালোকে কেনেকৈ প্ৰগ্ৰেছন কৰিব পাৰিব এই বিষয়ে জনাম চ' চাই বেদেউকৰ ভিডিঅ'টো শেষলৈকে চাই যাব আৰু যিসকল চাই বাইদেউ চেনেলটো নতুনকৈ চাই আছে কাইণ্ডি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ চাই ভালকৈ আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ যি ইউ ডাইছ প্লাছৰ ষ্টুডেণ্ট মডিউল ষ্টুডেণ্ট মডিউল আপগ্ৰেড কৰিবৰ কাৰণে আপোনালোকে আপোনালোকৰ মোবাইলৰ যি ক্ৰম ব্ৰাউজাৰ থাকে মোবাইল বা লেপটপৰ ইয়াত আপুনি ক্ৰোম ব্ৰাউজাৰত ক্লিক কৰিব কোম বজাৰত ক্লিক কৰাৰ পিছতে আপোনালোকে ইউডাইচ প্লাছ বুলি ইউডাইচ প্লাছ বুলি চাৰ্চ কৰিব ইউডাইচ প্লাছ বুলি চাৰ্চ কৰাৰ পিছত আপোনালোকে ষ্টুডেণ্ট মডিউল বুলি এটা অপশ্যন পাব সেই ইউড ষ্টুডেণ্ট মডিউল বুলি অপশ্যনটোত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছতে আপোনালোকে ষ্টেট চিলেক্ট কৰিব লাগিব মই ষ্টেট আছাম চিলেক্ট কৰিলোঁ গ'ত চিলেক্ট কৰি ক্লিক কৰি দিছোঁ ইয়াৰ পিছতে দেখিলে পাইছে কাৰেণ্ট একাডেমিক ইয়াৰ আৰু কাৰেণ্ট একাডেমিক ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টু থাউজেণ্ড টুৱেণ্টি ফাইভ চ' আপোনালোকে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাইছে ষ্টুডেণ্ট মডিউলত সকলো জিৰ' হৈ আছে চ' আপোনালোকে আপগ্ৰেড কৰিব লাগিব ষ্টুডেণ্ট মডিউলটো তাৰ বাবে আপোনালোকে কি কৰিব লাগিব প্ৰগ্ৰেছন এক্টিভিটি বুলি লেফ্ট চাইডে আপোনালোকে দেখিবলৈ পাইছে এটা অপশ্যন প্ৰগ্ৰেছন এক্টিভিটি চ' আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব প্ৰগ্ৰেছন এক্টিভিটি প্ৰগেচন এক্টিভিটিত ক্লিক কৰাৰ পিছতে আপোনালোকে আৰু অন্য এটা অপশ্যন পাব ইয়াত দেখিবলৈ পাইছে ভিউ চামাৰী বুলি আছে প্ৰগ্ৰেছন চামাৰী ছেকশ্যন ৱাইজ আৰু ফাইনেলাইজ প্ৰগেচন আপোনালোকে কি কৰিব লাগিব এই এটা গ' বুলি এটা অপশ্যন পাব প্ৰগেচন মডিউল বুলি এই গ'ত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাইছে প্ৰতিজন ষ্টুডেণ্টক আপুনি ক্লাছ ৱাইজত প্ৰমোট কৰিব লাগিব প্ৰমোট কৰিবলৈ আপোনালোকে কি কৰিব লাগিব ইয়াত চিলেক্ট ক্লাছ দেখিছে আপোনালোকে চিলেক্ট ক্লাছত ক্লিক কৰিব লাগিব মই ক্লাছ ফাইভটো চিলেক্ট কৰিছোঁ ক্লাছ ফাইভ চিলেক্ট কৰাৰ পিছতে ছেকশ্যনটো চিলেক্ট কৰিব লাগিব আপোনালোকে কম্পালচৰি চেকচন ছেকশ্যন এ থাকিব সকলোৰে ইয়াত ক্লিক কৰিব ইয়াৰ পিছত আপোনালোকে গ'ড ক্লিক কৰিব গ'ড ক্লিক কৰাৰ লগে লগে দেখিবলৈ পাইছে আপোনালোকে ক্লাছ ফাইভৰ দুজন ষ্টুডেণ্ট দুজন ষ্টুডেণ্টৰ ডেটাটো আহি গৈছে ইয়াত ক'ৰ্ড আছে এক নম্বৰতে ষ্টুডেণ্টৰ ডিটেইল আছে নামৰ ডিটেইল ইয়াৰ পিছত আছে প্ৰগেচন ষ্টেটাছ আৰু প্ৰগেচন ষ্টেটাছত আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব তাত দেখিছে আপোনালোকে চিলেক্ট বুলি এটা অপশ্যন আছে ইয়াত ক্লিক কৰিব ইয়াত দেখিবলৈ পাইছে আপোনালোকে চাৰিটা অপশ্যন আছে প্ৰমোটেড উইথ এক্সামিনেশ্যন আছে নট পাছ ৰিপিটাৰ্ছ আছে প্ৰম'টেড উইদাউট একজামিনেশ্যন আছে কণ্টিনিউ বিফৰ এক্সামিনেশ্যন এই চাৰিটা অপশ্যনৰ ভিতৰত আপোনালোকে কোনটো অপশ্যন হয় ষ্টুডেণ্টৰ এগেনষ্টত আপোনালোকে সেইটো চিলেক্ট কৰিব লাগিব যিহেতু এক্সাম দিছে প্ৰ প্ৰমোটেড উইথ একজামিনেশ্যন চ' মই ইয়াত ক্লিক কৰিছোঁ ইয়াত ক্লিক কৰাৰ লগে লগে লিখি লৈ আছে প্ৰথম ইয়াত ক্লিক কৰাৰ লগে লগে লিখি লৈ পাইছে আপোনালোকে মাৰ্ক লিখি লৈ আছে মাৰ্ক আপোনালোকে ইয়াত কিমান পাৰ্চেণ্টেজ পাইছে আপোনালোকে ইয়াত ফিল আপ কৰিব লাগিব যিহেতু ষ্টুডেণ্টজনে ফিফটি ছেভেন পাৰ্চেণ্ট পাইছিলে ফিফটি চেভেন পাৰ্চেণ্ট মই ইয়াত ফিফটি চেভেন পাৰ্চেণ্ট ক্লিক কৰিলোঁ ইয়াৰ পিছতে আছে নং অফ ডেজ স্কুল এটেন তেওঁ বিদ্যালয়ত কিমান দিন উপস্থিত আছিলে আপোনালোকে ডাটাটো লৈ ল'ব তেওঁ উপস্থিত আছিলে এশ পঞ্চল্লিছ দিন সাতচল্লিছ দিন এশ সাতচল্লিছ দিন তেওঁ উপস্থিত আছিলে চ' এশ সাতচল্লিছ দিন মই ইয়াত টাইপ কৰি দিলোঁ ইয়াৰ পিছত আছে দেখিলে পাইছে স্কুলিং ষ্টেটাছ আপোনালোকে ইয়াত মোৰ চিলেক্ট এটা অপশ্যন লাগিছে ইয়াত ক্লিক কৰিব লেফ্ট ইয়াত দেখিছে আপোনালোকে লেফ্ট স্কুল উইথ টি চি উইদাউট টি চি মই ইয়াত ক্লিক কৰিছোঁ যিহেতু ক্লাছ ফাইভৰ টি চি লৈ বিদ্যালয় এৰিছে পিছত আছে ইয়াৰ পিছত আছে ক্লাছ ছেকশ্যন টু বি প্ৰম'টেড ইয়াত অট'মেটিকলি চিলেক্ট হৈ আছে ক্লাছ ছিক্স যিহেতু ক্লাছ ফাইভৰ পৰা যি এছ ক্লাছ ছিক্সতে প্ৰমোট হ'ব ইয়াৰ পিছত আছে দেখিছে আপোনালোকে ষ্টেটাছটো পেণ্ডিং দেখুৱাই আছে আপোনালোকে ইয়াত কাৰেকশ্যন বা যদি কিবা আপডেট দুটা অপচন আছে আপোনালোকে চ' মই আপডেটত ক্লিক কৰিছোঁ দেখিছে আপোনালোকে আপডেটত ক্লিক কৰাৰ লগে লগে ষ্টুডেণ্ট ডিটেইল আপডেট ছাকচেছফুলি হৈ গ'ল আৰু মই ইয়াত পকেট ক্লিক কৰি দিছোঁ ঠিক এইদৰে আপোনালোকে দেখিছে ষ্টেটাছটো ডান হৈ গ'ল যিহেতু যিহেতু পূৰ্বতে ষ্টেটাছটো পেণ্ডিং দেখুৱাই আছিলে আৰু এতিয়া মই ইয়াত আপডেট কৰাৰ লগে লগে ডান হৈ গ'ল ইয়াৰ পিছতে দ্বিতীয়জন ষ্টুডেণ্ট আছে আপোনালোকে দ্বিতীয়জন ষ্টুডেণ্ট চিলেক্ট কৰিব লাগিব পুনৰবাৰ ছ' আপোনালোকে দেখিবলৈ পাইছে দুইজন ষ্টুডেণ্টৰ ডাটা কমপ্লিট ফিল আপ কৰি দিলোঁ ফিল আপ কৰাৰ পিছতে আপোনালোকে ফাইনেলাইজ বুলি তলত এটা অপশ্যন পাব সেই ফাইনেলাইজত ক্লিক কৰিব লাগিব চ' মই ফাইনেলাইজত ক্লিক কৰিছোঁ ইয়াত দেখিছে ফাইনেলাইজত ক্লিক কৰাৰ লগে লগে অন্য এটা পেজ খোল খাই গৈছে ইয়াত লিখিবলৈ দেখিবলৈ পাইছে আপোনালোকে আৰ ইউ চিয়'ৰ ইউ ৱান টু ফ্ৰীচ ডেট ছেকশ্যন উইথ দ্য ষ্টেটিক্স বিল' চ' ক্লাছ ফাইভ ক্লাছ ফাইভৰ দুজন ষ্টুডেণ্ট আছিলে প্ৰমোট হৈ গৈছে আৰু সেই প্ৰমোট কৰা হৈছে আৰু আপোনালোকে যদি ইয়াত একো ভুল ভুল নাই তেতিয়াহ'লে আপোনালোকে কনফাৰ্ম কৰিব পাৰিব যদি আপোনালোকে ভুল আছে তেতিয়াহ'লে আপোনালোকে কেঞ্চেলত ক্লিক কৰিব লাগিব যিটো মই শুদ্ধভাৱে ফিল আপ কৰিছোঁ চ' মই কনফাৰ্মত ক্লিক কৰি দিছোঁ ছ' কনফাৰ্মত ক্লিক কৰাৰ লগে লগে দেখিবলৈ পাইছে প্ৰগেচন এক্টিভিটি অফ অল ষ্টুডেণ্ট অফ ক্লাছ ফাইভ এণ্ড চেকশ্যন এ হেজ বিন ছাকচেছফুলি কমপ্লিটেড চ' মই অ'কে ক্লিক কৰি দিলোঁ ইয়াৰ পিছতে আপোনালোকে ক্লাছ ফ'ৰ ষ্টুডেণ্ট ক্লাছ ফ'ৰ ষ্টুডেণ্টৰ মডিউলটো আপোনালোকে কেনেকৈ ফিল আপ কৰিব আপোনালোকক দেখুৱাব বিচাৰিছোঁ ইয়াত দেখিবলৈ পাইছে মই ক্লাছ পুনৰবাৰ ইয়াত ক্লাছত ক্লিক কৰিছোঁ ক্লাছত ক্লাছ ফ'ৰ চিলেক্ট কৰিছোঁ ইয়াৰ পিছত ছেকশ্যনটো পুনৰ চিলেক্ট কৰিছোঁ এ চিলেক্ট কৰিছোঁ ইয়াৰ পিছত গ'ট ক্লিক কৰিছোঁ গ'ট ক্লিক কৰাৰ লগে লগে দেখিছে আপোনালোকে দুজন ষ্টুডেণ্টৰ নাম আহিছে আৰু দেখিবলৈ পাইছে মই ইয়াত যি এক নম্বৰ ষ্টুডেণ্টজনৰ প্ৰগ্ৰেছন ষ্টেটাছটো দেখুৱাব বিচাৰিছোঁ চিলেক্ট কৰিছোঁ পুনৰ ইয়াতে চিলেক্ট কৰাৰ পিছত দেখিছে প্ৰমোতে টুইট একজামিনেশ্যন ইয়াত চাৰিটা অপশ্যনৰ ভিতৰত যিহেতু প্ৰমোটে টুইট এক্সামিনেশ্যনটোৱে হ'ব যিহেতু ষ্টুডেণ্টজন পাছ হৈ গৈছে তো মই ইয়াত ক্লিক কৰিছোঁ ইয়াত ক্লিক কৰাৰ লগে লগে ইয়াত ক্লিক কৰাৰ লগে লগে দেখিছে আপোনালোকে ছেকেণ্ড অপশ্যনত আছে মাৰ্ক কিমান নম্বৰ পাইছিলে তেওঁ কিমান মাৰ্ক পাইছিলে পাৰ্চেণ্টেজ ৱাইজত ছিক্সটি ছিক্স পাৰ্চেণ্টেজ যিহেতু পাইছিলে ইয়াৰ পিছতে তেওঁ ষ্টুডেণ্ট ইয়াৰ পিছতে বিদ্যালয়ত কিমান দিন উপস্থিত আছে ওৱান হাণ্ড্ৰেড ফিফটি চেভেন ডেইজ উপস্থিত আছিলে বিদ্যালয়ত আৰু দেখিছে স্কুলিং ষ্টেটাছটো ইয়াত পুনৰবাৰ ক্লিক কৰিব ছিলেক্ট অপশ্যনত দেখিছে আপোনালোকে ষ্টাডিং ইন ছেম স্কুল আৰু লেফট স্কুল উইথ টি চি উইডাউট টি চি চ' যিহেতু ষ্টুডেণ্টজন বিদ্যালয়তে পঢ়ি আছে সেইকাৰণে ষ্টাৰ্টি সেইকাৰণে ষ্টাৰ্টিং ইন চেম স্কুল ইয়াত ক্লিক কৰিলোঁ ক্লিক কৰাৰ পিছতে দেখিছে আপোনালোকে যিহেতু প্ৰম'টেড হৈ গৈছে প্ৰম'টেড ক্লাছ ফাইভলৈ প্ৰম'ট হৈ গৈছে আৰু যিহেতু ষ্টেটাছটো পেণ্ডিং দেখুৱাই স্কুলিং ষ্টেটাছটো ফিল আপ কৰাৰ পিছতে আপোনালোকে যিহেতু ক্লাছ ছেকশ্যন টু বি প্ৰম'টেড ইয়ে দেখিছে তলত এটা অপশ্যন চিলেক্ট অপশ্যনটো ইয়াত আপোনালোকে পুনৰবাৰ ইয়াত ক্লিক কৰিব লাগিব চিলেক্ট ইয়াত ক্লিক কৰি দিছোঁ মই ইয়াৰ পিছতে আপোনালোকে আপডেটত ক্লিক কৰিব লাগিব চ' মই আপডেটত ক্লিক কৰি দিছোঁ আপডেটত ক্লিক কৰাৰ আগতে দেখিছে আপোনালোকে ষ্টুডেণ্ট ডিটেইল আপডেট ছাকচেছফুলি হৈ গ'ল আৰু মই পুনৰবাৰ অ'কেত ক্লিক কৰি দিলোঁ অ'কে ক্লিক কৰাৰ লগে লগে দেখিছে আপোনালোকে ষ্টুডেণ্টৰ যি ষ্টেটাছটো পেণ্ডিং দেখুৱাই আছে পূৰ্বতে এতিয়া দান দেখুৱাই আছে ত' চাবলৈ গ'লে এইদৰে আপোনালোকে সহজেই যি ষ্টুডেণ্টৰ মডিউলসমূহ আপোনালোকৰ বিদ্যালয়ৰ ষ্টুডেণ্টৰ মডিউলসমূহ খুব সহজেই কৰিব পাৰিব ষ্টুডেণ্ট মডিউলসমূহ আপডেট কৰাৰ পিছতে আপোনালোকে ষ্টেটাছটো চেক কৰিব পাৰিব চেক কেনেকৈ আপোনালোকক দেখুৱাব বিচাৰিছোঁ চ' আপোনালোকে কি কৰিব লাগিব পুনৰবাৰ প্ৰগ্ৰেছন এক্টিভিটি আপোনালোকে প্ৰগ্ৰেছন এক্টিভিটিত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ভিউজ চামাৰী প্ৰগ্ৰেছন চামাৰী ছেকশ্যন ৱাইজ আৰু ফাইনেলাইজ প্ৰগ্ৰেছন আপোনালোক দেখুৱাব বিচাৰিছোঁ ভিউ চামাৰী আপোনালোকে ভিউজ চামাৰীত ক্লিক কৰিব ভিউ চামাৰীত ক্লিক কৰাৰ পিছত আপোনালোকে দেখিলে পাব ষ্টুডেণ্টসমূহৰ ষ্টেটাছসমূহ চব দেখিবলৈ পাইছে আপোনালোকে সকলোৰে ষ্টেটাছ ডান হৈ আছে ইয়াত ডান হৈ আছে আপুনি নিজে দেখি লৈ পাইছে আপোনালোকে পুনৰবাৰ বেক কৰিব বেক কৰাৰ পিছত দেখিছে প্ৰগ্ৰেছন চামাৰী ছেকশ্যন ৱাইজ ইয়াত ক্লিক কৰিব ইয়াত ক্লাছ ৱাইজত আপোনালোকে দেখিবলৈ পাইছে প্ৰগ্ৰেছন ষ্টেটাছটো ফাইনেলাইজ হৈ আছে ফাইনেলাইজ প্ৰগ্ৰেচন চ' আপোনালোকে ফাইনেলাইজ প্ৰগ্ৰেছনত ক্লিক কৰিব ফাই ফাইনেলাইজ প্ৰগ্ৰেচনত ক্লিক কৰাৰ পিছত দেখিবলৈ পাইছে আপোনালোকে এটা নতুন পেজ আহিছে ফাইনেলাইজ প্ৰগ্ৰেছন অফ একাডেমিক ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইয়াত ইয়াৰ পিছত আপোনালোকে এটা ডিক্লেৰেশ্যন দিব লাগিব এই ডিক্লেয়নত আপোনালোকে এটা বক্স দেখিছে আপোনালোকে এই বক্সত ক্লিক কৰিব বক্সত ক্লিক কৰাৰ পিছতে আপোনালোকে ছাবমিটত ক্লিক কৰি দিব ছাবমিটত ক্লিক কৰাৰ লগে লগে চাবিলাক আজিৰ ভিডিঅ'টো আপোনালোকক জনালোঁ যে ষ্টুডেণ্ট মডেল লগ আমি কেনেকৈ ফিল আপ কৰিব পাৰিব আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকক উপকৃত কৰিব ছ' চাবিলাৰ ভিডিঅ'ত ইমানখিনি আছিলে ভিডিঅ'টো সেইসকলক চাই থকাৰ বাবে আপোনাক পুনৰবাৰ ধন্যবাদ জনালোঁ